নমস্কাৰ বন্ধুসকল, ইতিমধ্যে মই শিৱসাগৰ আৰু ডিমৌ অঞ্চলত গৈ গোটেই দিন ঘূৰি এতিয়া অলপ এটা সৰু জিৰণি লৈছোঁ আৰু ভাবিলোঁ যে আজি দিনৰ যে কিছু দুটা কথা মোক যথেষ্ট মনত আঘাত পেলাইছে, এই কথা আপোনালোকৰ সন্মুখত ব্যক্ত কৰোঁ। প্ৰথম কথাটো হ'ল যে যোৱাকালি মোৰ খুৰা প্ৰাক্তন সাংসদ দীপ গগৈ ডাঙৰীয়া মোক ফোনতে অৱগত কৰালে যে বৰ্তমান বিজেপি দলৰ যোৰহাট লোকসভা প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া তেওঁক আজিৰ দিনটোত লগ পাবলৈ বিচাৰে। মই নিশ্চয় তেতিয়া আজি যেতিয়া তেখেতৰ দুজনৰ মিটিং হ'ল, মোৰ কাৰণে হঠাৎ নহয়, এটা পৰিকল্পিত মিটিং আগতেই দুজনৰ মাজত আলোচনা হৈ গৈছিল। কিন্তু পিছত গম পালোঁ যে আজি গোটেই দিন প্ৰাক্তন সাংসদ দীপ গগৈ ডাঙৰীয়া মোৰ খুৰাক বিজেপি দলে বদনাম কৰিবলৈ এটা চেষ্টা কৰিলে। সঁচাকৈ দুৰ্ভাগ্যজনক কথা। আৰু তপন গগৈ ডাঙৰীয়া মাননীয় তপন গগৈ ডাঙৰীয়াৰ পৰা এই ব্যৱহাৰ মই অপেক্ষা কৰা নাছিলোঁ। আজি মাত্ৰ দীপ গগৈ ডাঙৰীয়াৰ লগত নহয়, মই দেখিছোঁ যে আমাৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া তেওঁলৈ আমাৰ বিজেপি দলৰ বিভিন্ন কৰ্মীখিনি তেখেতৰ ছবি বদনাম কৰিবলৈ বিচাৰিছে আৰু সেইটো দুৰ্ভাগ্যজনক কথা। মই ভাবোঁ দুয়োজনে আমাৰ অসমৰ ৰাজনীতিক ক্ষেত্ৰত দুয়োজনে শক্তিশালী কণ্ঠ আৰু প্ৰতিনিধি, আৰু তেওঁলোকক এনেদৰে ৰাজনীতিক ব্যৱহাৰ কৰাটো যথেষ্ট অনুচিত আৰু অপমানজনক। মোৰ এটাই কথা যে বিজেপি দলে প্ৰাক্তন মন্ত্ৰী পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াৰ পৰা আৰু প্ৰাক্তন সাংসদ দীপ গগৈ ডাঙৰীয়াৰ পৰা দুয়োজনকে ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰি বদনাম কৰিবলৈ যে এটা ষড়যন্ত্ৰ কৰিলে তাৰ বাবে দুয়োজনৰ পৰা ক্ষমা বিচাৰিব লাগে। মই এইখিনি কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ আৰু আজি এই ফেচবুক লাইভত মোক যোগ দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।